বিশ্লেষণ 2024লৈ আপোনালোক সকলোকে মই বিজু কুমাৰ ডেকাই স্বাগতম জনাইছো আৰু লোকসভা নিৰ্বাচনৰ সমষ্টি ভিত্তিক কেতবোৰ তথ্য বিশ্লেষণ আপোনালোকৰ সন্মুখত দাঙি ধৰি আছো আৰু এইবেলি আমি বৰপেটা লোকসভা সমষ্টিৰ তথ্য বিশ্লেষণ আপোনালোকৰ সন্মুখত দাঙি ধৰিম এইবেলি বিগ ফাইট হিচাপে এই বৰপেটা লোকসভা সমষ্টিত তিনিগৰাকী প্ৰাৰ্থীৰ নাম সঘনে উচ্চাৰিত হৈছে সংবাদ মাধ্যম আৰু সৰ্বসাধাৰণ ৰাইজৰ মাজত সেয়া হ'ল অসম গণ পৰিষদৰ প্ৰাৰ্থী গৰাকী যি আঠবাৰৰ বিধায়ক সেইগৰাকীয়ে হ'ল ফণীভূষণ চৌধুৰী ফণীভূষণ চৌধুৰী তাৰপাছত নিৰ্দলীয় প্ৰাৰ্থী হিচাপে দুলু আহমেদৰ এণ্ট্ৰি তাৰপাছত কংগ্ৰেছৰ প্ৰাৰ্থী দীপায়ন এই তিনিগৰাকীৰ মাজতে এইবেলি যুদ্ধখন তুংগত উঠা বুলি বিভিন্ন মহলে ক'ব বিচাৰে ৰাইজেও ক'ব বিচাৰে ৰাজনৈতিক বিশ্লেষক মহলেও ক'ব বিচাৰে কিন্তু 4 জুন তাৰিখলৈকে আমি অপেক্ষা কৰিব লাগিব এই তিনি প্ৰাৰ্থীৰ ভিতৰত কোনে শেষ হাঁহি মাৰিব কিন্তু বহুতে ক'ব বিচাৰে যে এন ডি এৰ প্ৰাৰ্থী অৰ্থাৎ বিজেপিৰ বন্ধু মিত্ৰ দল অসম গণ পৰিষদক এই সমষ্টিটো এৰি দিয়া গৈছিল আৰু অসম গণ পৰিষদৰ তৰফৰ পৰা ফণীভূষণ চৌধুৰীক নিক্ষেপ কৰা গৈছিল লোকসভা নিৰ্বাচনত আৰু ইতিমধ্যে হৈ যোৱা নিৰ্বাচনটোৰ ফলাফল 4 জুনলৈকে আমি অপেক্ষা কৰিব লাগিব কিন্তু ফণীভূষণ চৌধুৰী অতি গুৰুত্বপূৰ্ণ এগৰাকী শক্তিশালী নেতা হিচাপে পৰিগণিত হৈছিল এইবাৰ নিৰ্বাচনত বহুতেই ক'ব বিচাৰে এইবেলি ফণীভূষণ চৌধুৰী শেষ আহি মাৰিব কিন্তু আমি অপেক্ষা কৰিব লাগিব 4 জুন তাৰিখলৈকে ইয়াৰ পাছত অসম গণ পৰিষদৰ এগৰাকী শক্তিশালী নেতাৰ বিপৰীতে তাত অৱতীৰ্ণ হ'ল নিৰ্দলীয় প্ৰাৰ্থী হিচাপে দুলু আহমেদ অসম জাতীয় পৰিষদৰ উপসভাপতি পদত কাৰ্যনিৰ্বাহ কৰি আছিল কিন্তু সৰ্বশেষত অংক নিমিলিল অসম জাতীয় পৰিষদে কংগ্ৰেছ নেতৃত্বাধীন তেওঁলোকৰ বিৰোধী ঐক্য মঞ্চত চামিল হোৱাৰ পাছত দুলু আহমেদে কৈছিল দাবী কৰিছিল যে বৰপেটা সমষ্টিত তেওঁক টিকট দিব লাগে বিৰোধী ঐক্য মঞ্চৰ তৰফৰ পৰা অসম জাতীয় পৰিষদৰ সৈতে কংগ্ৰেছৰ যি বুজাবুজি সেইটো নিমিলাৰ ফলত দুলু আহমেদ ওলাই আহি নিৰ্দলীয়ভাৱে এই সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা কৰি এগৰাকী শক্তিশালী প্ৰাৰ্থী হিচাপে নিৰ্বাচিত চিনাক্ত হ'ল এই নিৰ্বাচনত আনগৰাকী হ'ল কংগ্ৰেছৰ প্ৰাৰ্থী দীপায়ন এইগৰাকী দীপায়নক লৈও বিভিন্ন মহলত বিভিন্ন সময়ত ব্যাপক চৰ্চা চলিল কাৰণ এই সমষ্টিটোত উমৈহতীয়া বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী হিচাপে দীপায়নক প্ৰক্ষেপ কৰা হ'ল যদিও CPIM সেই বিৰোধী ঐক্য মঞ্চৰ অংশ আছিল যদিও পৰৱৰ্তী সময়ত তেওঁলোক আঁতৰি আহি মনোৰঞ্জন তালুকদাৰকে সেই সমষ্টিটোত প্ৰক্ষেপ কৰা গ'ল এই লৈ চৰ্চা চলিল কিন্তু এই বৰপেটা সমষ্টিটোত এইবাৰ যি ভোটদান হৈ গ'ল সেই ভোটদানৰ হাৰ হ'ল 85.24% আৰু এই সমষ্টিটোত মুঠ ভোটাৰৰ সংখ্যা আছিল 19,50,520 হিন্দু ভোটাৰৰ সংখ্যা আছিল এই বৰপেটা সমষ্টিত 12,15,799 মুছলমান ভোটাৰৰ সংখ্যা যেতিয়া চোৱা যায় তেতিয়াহ'লে 7,37,721 এই যি লোকসভা সমষ্টি বৰপেটা এই সমষ্টিটোত মুঠ 10টা বিধানসভা সমষ্টি আছে আৰু সেই সমষ্টিভিত্তিত বিধানসভা ভিত্তিত 10টা সমষ্টিত কোন কিমান ভোটদান সাব্যস্ত হ'ল সেই তথ্যসমূহ আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ এই সমষ্টিটোত 85.24% ভোটাধিকাৰ সাব্যস্ত হ'ল আৰু অভয়াপুৰী বিধানসভা সমষ্টিটো এই সমষ্টিটোৰে অধীনৰ এটা সমষ্টি এই অভয়াপুৰ বিধানসভা সমষ্টিত ভোটদানৰ হাৰ হ'ল 87.04% বজালী বিধানসভা সমষ্টিত ভোটদানৰ হাৰ আছিল 80.06% তাৰপাছত আহিল বৰক্ষেত্ৰী বিধানসভা সমষ্টি বৰক্ষেত্ৰীত বিধানসভা সমষ্টিত 86.44% ভোটাধিকাৰ সাব্যস্ত হ'ল আৰু বৰপেটা যিটো বিধানসভা সমষ্টি তাত ভোটদানৰ হাৰ আছিল 82.86% ভৱানীপুৰ সৰভোগ নামেৰে যিটো বিধানসভা সমষ্টি সমষ্টি পুনৰনিৰ্ধাৰণৰ পাছত নামাংকিত কৰা হ'ল সেই সমষ্টিটোত ভোটদানৰ হাৰ আছিল 84.60% আৰু বঙাইগাঁও বিধানসভা সমষ্টি এই বঙাইগাঁও সমষ্টিৰ পৰাই বিধানসভা সমষ্টিৰ পৰাই 8 বাৰকৈ জয়ী হৈ আহিছিল হৈ আহি বৰ্তমানেও অসম বিধানসভাৰ সদস্য হৈ আছে ফণীভূষণ চৌধুৰী অসম গণ পৰিষদৰ এগৰাকী বলিষ্ঠ নেতা প্ৰাক্তন মন্ত্ৰী সেই সমষ্টিটোত বঙাইগাঁও সমষ্টি আৰু 88.56% 2024ৰ হৈ যোৱা নিৰ্বাচনত তাত ভোটদানৰ হাৰ আছিল এনেধৰণৰ
তাৰ পাছত আছিল হাজু হোৱালকুছি সমষ্টি সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত হাজু হোৱালকুছি সমষ্টি গঠন কৰা হ'ল আৰু এই সমষ্টিটোত এইবেলি লোকসভা নিৰ্বাচনত 83.12% ভোটাধিকাৰ সাব্যস্ত হয় ইয়াৰ পাছত আমি নলবাৰী সমষ্টিলৈ আহোঁ নলবাৰী বিধানসভা সমষ্টিত এবাৰ ভোটদানৰ হাৰ আছিল 86.04% তাৰ পাছত পাকা বেদবাৰী সমষ্টি এইটো নতুন সমষ্টি সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত আৰু এই সমষ্টিটোত 90.90% ভোটাধিকাৰ সাব্যস্ত হয় ইয়াৰ পাছত তিহু বিধানসভা সমষ্টি তিহু বিধানসভা সমষ্টিত এইবেলি ভোটদানৰ হাৰ আছিল 80.46% আৰু এনেধৰণে ভোটাধিকাৰ সাব্যস্ত হ'ল আৰু এই ভোটাধিকাৰ সাব্যস্ত হোৱাৰ পাছত আমি এই মুহূৰ্তত ক'ব বিচাৰিম যে 2019ত আচলতে কোনে কিমান ভোট লাভ কৰিছিল 2019 চনত যি ভোটাধিকাৰ সাব্যস্ত হাৰ আছিল সেইটো হ'ল 86.60% আৰু এই বৰপেটা সমষ্টিটোত কংগ্ৰেছৰ প্ৰাৰ্থী আব্দুল খালেকক টিকট দিয়া হৈছিল আব্দুল খালেক জয়ী হৈ গৈছিল লোকসভালৈকে আৰু তেওঁ লাভ কৰিছিল 2019 চনত 645,173টা ভোট কংগ্ৰেছৰ আব্দুল খালেক জয়ী হোৱাৰ বিপৰীতে তাৰ বিপৰীতে তেওঁৰ ভোটদানৰ হাৰ আছিল আৰু তেওঁ লাভ কৰা ভোটৰ হাৰ আছিল 44.23% 2019ৰ ইয়াৰ বিপৰীতে অসম গণ পৰিষদৰ তৰফৰ পৰা 2019 চনত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰা গৈছিল কুমাৰ দীপক দাস কুমাৰ দীপক দাসে লাভ কৰিছিল 504,866টা ভোট আৰু কুমাৰ দীপক দাসে লাভ কৰা ভোটৰ হাৰ 34.61% ইয়াৰ পাছত আমি দেখুৱাম যে এয়া হ'ল ৰফিকুল ইছলাম AIDFৰ প্ৰাৰ্থী হিচাপে বৰপেটা সমষ্টিত বিগত নিৰ্বাচনত প্ৰক্ষেপ কৰা গৈছিল আৰু 2019ৰ এই নিৰ্বাচনত AIDFৰ প্ৰাৰ্থী ৰফিকুল ইছলামে লাভ কৰিছিল 248,667টা ভোট আৰু ৰফিকুল ইছলামে লাভ কৰা ভোটৰ হাৰ হ'ল 17.05% আৰু এইবেলি যি নিৰ্বাচন ইতিমধ্যে অনুষ্ঠিত হৈ গ'ল আৰু 4 জুন তাৰিখে ভোট গণনা হ'ব ফলাফল ঘোষণা হ'ব এই নিৰ্বাচনত হৈ যোৱা নিৰ্বাচনত বৰপেটা সমষ্টিৰ মেইন কি ইছ্যু হিচাপে যদি আমি বিশ্লেষণ কৰোঁ তেতিয়াহ'লে সমষ্টি পুনৰ নিৰ্ধাৰণ সমষ্টি পুনৰ নিৰ্ধাৰণৰ সাংঘাতিকভাৱে ইয়াত ক্ৰিয়া কৰিছে আৰু পাৰ্শ্বক্ৰিয়া হিচাপে এই নিৰ্বাচনত প্ৰতিফলিত হ'ব কাৰণ আমি যেতিয়া চাম যে এই যি ভোটৰ মুঠ ভোটাৰ সংখ্যা 19,50,520গৰাকী মুঠ ভোটাৰ সংখ্যা আৰু হিন্দু ভোটাৰৰ সংখ্যা 12,15,799গৰাকী ইয়াৰ বিপৰীতে মুছলমান ভোটৰ সংখ্যা 7,37,721গৰাকী মাত্ৰ এনে সন্ধিখনৰ সমষ্টি পুনৰ নিৰ্ধাৰণে বৰপেটা লোকসভা সমষ্টিৰ যি ইতিহাস আছিল সেই ইতিহাস থানবান কৰি নতুনকৈ পুনৰ্গঠন কৰা হ'ল আৰু জনবিন্যাস সম্পূৰ্ণভাৱে সলনি হ'ল আৰু সমষ্টি পুনৰ নিৰ্ধাৰণে খিলঞ্জীয়া ৰাইজক সকাহ দিয়া বুলি বিভিন্ন মহলে দাবী কৰিব বিচাৰে বিশেষত খিলঞ্জীয়া ৰাইজে আৰু শাসকীয় বিজেপিৰ তৰফৰ পৰা এই সমষ্টিটোত দলু আহমেদে এইবেলি নিৰ্বাচনত অৱতীৰ্ণ হ'ব বুলি ভবা হোৱা নাছিল কাৰণ অংক মিলা নাছিল কংগ্ৰেছ নেতৃত্বাধীন বিৰোধী ঐক্যমঞ্চৰ মাজত বিৰোধী ঐক্যমঞ্চই কোনো কাৰণত দুলু আহমেদক বা অসম জাতীয় পৰিষদক এৰি দিব নিবিচাৰিছিল ফলত দুলু আহমেদ শূন্য হৈ অসম জাতীয় পৰিষদ ত্যাগ কৰি তেওঁ নিজাববীয়াকৈ প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰি নিৰ্বাচনত অৱতীৰ্ণ হ'ল আৰু নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ পাছত তাত ভোট বিভাজনৰ এটা ৰাজনীতি আৰম্ভ হ'ল আৰু সেইটোৰ ফলাফল 4 জুন তাৰিখত আমি স্পষ্ট হ'ম আচলতে দুলু আহমেদৰ এই নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ পাছত কেনেধৰণৰ এটা পৰিৱেশ নিৰ্বাচনটোত হৈ গ'ল ইয়াৰ পাছত বাওঁ মৰ্চাৰ ভোট গ'ল মনোৰঞ্জন তালুকদাৰলৈকে যি এটা সময়ত এই সমষ্টিটোত বৰপেটা সমষ্টিত এবাৰ তেওঁলোকৰ দখলত আছিল আৰু সেই সমষ্টিটোত মনোৰঞ্জন হৰভোগৰ বিধায়ক তেওঁ বৰ্তমানৰ বিধায়ক সৰভোগ সমষ্টি আৰু সেই সমষ্টিটোৰ তেওঁ বিধায়ক হৈ বৰপেটা সমষ্টিত তেওঁ এবাৰ প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু বাও মৰ্চাৰ যিসমূহ ভোট তেওঁ কাঢ়ি লৈ যাবলৈ সক্ষম হ'ল বুলি বিভিন্ন পক্ষই ৰাজনৈতিক বিশ্লেষকসকলে ক'ব বিচাৰে আৰু
পাকা বেদবাড়ী যেটো সমষ্টি সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত নতুন বিধানসভা সমষ্টি গঠন কৰা হল ইয়াত কংগ্ৰেছৰ অতি শক্তিশালী স্থিতি আছে কংগ্ৰেছৰ ভেটি অতি শক্তিশালী বুলি তাত বিবেচিত হয় এটো এই নিৰ্বাচনত কি ইস্যু হিচাপে বিবেচিত হল ঠিক একেদৰে এজিপিৰ তৰফৰ পৰা জি গৰাকী পাৰ্টিক টিকট দিয়া হল ফণীভূষণ চৌধুৰী তেওঁ অতি শক্তিশালী নেতা নামনি অসমৰ আঠবাৰকৈ তেওঁ বঙাইগাঁও সমষ্টিটোত বা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু একেদৰে আঠটা বিধানসভা নিৰ্বাচনত তেওঁ জয়ী হৈ আহি অসম বিধানসভাত তেওঁ বিধায়ক হৈ আছে সেইগৰাকী প্ৰাৰ্থীকেই এন ডি এৰ তৰফৰ পৰা বিজেপিৰ সমৰ্থনত অসম গণ পৰিষদক টিকটটো এৰি দিয়া হৈছিল আৰু অসম গণ পৰিষদে ফণীভূষণ চৌধুৰীক দিয়াটোৱে এটা ডাঙৰ কি ইছ্যু হিচাপে এই নিৰ্বাচনত স্পষ্ট হ'ল তাৰ লগতে কোচ ৰাজবংশীয় শক্তিশালী নেতা হিচাপে ফণীভূষণ চৌধুৰী আছিল আছে আৰু তেওঁক এইবাৰ নিৰ্বাচনত টিকট দিয়াটো এটা কি ইছ্যু হিচাপে এইবাৰৰ নিৰ্বাচনত দেখা গ'ল তাৰ লগতে দেখা গ'ল যে বৰপেটা লোকসভা সমষ্টিত ইণ্ডি এলায়েন্স অৰ্থাৎ কংগ্ৰেছ নেতৃত্বাধীন যিটো এলায়েন্স গঠন হৈছিল সেইটোৰ মাজত খামখেয়ালি দেখা গ'ল যে দুলুৱা মেট ফালি কাটি গ'ল অসম জাতীয় পৰিষদৰ পৰা টিকট লাভ নকৰি বিৰোধী ঐক্য মঞ্চৰ সঁহাৰি নাপায় দুলুৱা মেটে নিজাকৈ তাত প্ৰতিদ্বন্দ্বিতা কৰিল নিৰ্দলীয় হিচাপে ঠিক একেদৰে চি পি আই এম নিৰ্বাচনৰ আগমুহূৰ্তত মিত্ৰ বিৰোধী ঐক্য মঞ্চত আছিল যদিও তেওঁক টিকটটো বা চি পি আই এমক এৰি নিদিয়াত তেওঁ মিত্ৰ বিৰোধী ঐক্য মঞ্চৰ পৰা আঁতৰি গৈ নিজাববীয়াকৈ তাত প্ৰতিদ্বন্দ্বিতা কৰিল অৰ্থাৎ চি পি আই এমে তাত প্ৰাৰ্থী হিচাপে মনোৰঞ্জন তালুকদাৰক দিলে মুঠতে বৰপেটাক লৈ পেলাই ইণ্ডি এলায়েন্সৰ মাজত বহুধা বিভক্ত হ'ল লগতে অখিল গগৈ তাত অখিল গগৈ লুইনজ্যোতি গগৈ আৰু অজিত কুমাৰ ভূঞাই দীপ বায়নক প্ৰক্ষেপ কৰাৰ সলনি তাত আচলতে মনোৰঞ্জন তালুকদাৰকহে টিকটটো দিব লাগিছিল বুলি শেষ মুহূৰ্তলৈকে তেওঁলোকে দাবী কৰিছিল আৰু ৰাজহুৱা প্ৰচাৰ সভাতো সেই কথাসমূহ নিৰ্বাচনৰ প্ৰচাৰ সভাতো তেওঁলোকে দাবী কৰিছিল ফলত বহুধা বিভক্ত এই পৰিস্থিতিত বিৰোধী এটা কি ফেক্টৰ হিচাপে কি ইছ্যু হিচাপে চিনাক্ত হ'ল এতিয়া আমি বৰপেটা এই লোকসভা সমষ্টিটোৰ ইতিবৃত্ত আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিম যে 1952 চনৰ পৰা 2019 চনলৈকে এই সমষ্টিটোক প্ৰতিনিধিত্ব কোন কোন লোকে কৰিছিল কোন কোন ৰাজনৈতিক নেতাই কৰিছিল 1952 চনত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে তাত দিয়া হৈছিল বেলিৰাম দাসক আৰু বেলিৰাম দাস কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে তাত জয়ী হৈ যাবলৈ সক্ষম হৈছিল 1952ত আৰু ইয়াৰ পৰৱৰ্তী নিৰ্বাচন 1962ত কংগ্ৰেছৰ সাংসদ হৈছিলগৈ ৰেণুকা দেৱী বৰকটকী তাৰপাছত 1967 আৰু 1971 এই দুয়োটা নিৰ্বাচনত ফখৰুদ্দিন আলী আহমেদ তেওঁ কংগ্ৰেছৰ প্ৰাৰ্থী আছিল কংগ্ৰেছৰ পৰা টিকট লাভ কৰি লোকসভালৈকে দুয়োটা নিৰ্বাচনত জয়ী হৈ যাবলৈ সক্ষম হৈছিল পৰৱৰ্তী দুটা নিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থী আছিল ইছমাইল খান 1977 আৰু 1980 এই দুয়োটা নিৰ্বাচনত কংগ্ৰেছে টিকট দিয়া ইছমাইল হুছেইন খান জয়ী হৈ যাবলৈ সক্ষম হৈছিল পৰৱৰ্তী নিৰ্বাচন 1991 আৰু 1996 এই দুয়োটা সমষ্টিত চি পি আই এমৰ কব্জাত আছিল উদ্ধৱ বৰ্মন তেওঁ টিকট লাভ কৰিছিল চি পি আই এমৰ তৰফৰ পৰা আৰু তেওঁ দুয়োটা নিৰ্বাচন 1991 আৰু 1996ত জয়ী হৈ যাবলৈ সক্ষম হৈছিল পৰৱৰ্তী নিৰ্বাচন 1998 আৰু 2004 কংগ্ৰেছৰ তৰফৰ পৰা এম এফ গোলাম ওছমানীক তাত টিকট দিয়া হৈছিল আৰু দুয়োটা নিৰ্বাচনত তেওঁ জয়ী হৈ যাবলৈ সক্ষম হৈছিল 2009 চনৰ নিৰ্বাচনত কংগ্ৰেছৰ তৰফৰ পৰা ইছমাইল হুছেইনক তাত টিকট দিয়া হৈছিল আৰু ইছমাইল হুছেইনে 2009 চনত জয়ী হৈ যাবলৈ সক্ষম হয় 2014ত এ আই ডি এফৰ প্ৰাৰ্থী হিচাপে তাতে চিৰাজুদ্দিন আজমলক প্ৰক্ষেপ কৰা গৈছিল টিকট দিয়া হৈছিল আৰু চিৰাজুদ্দিন আজমল এই বৰপেটা সমষ্টিৰ পৰা লোকসভাৰ মজিয়ালৈকে যাবলৈ সক্ষম হৈছিল ইয়াৰ পৰৱৰ্তী নিৰ্বাচন আপোনালোক সকলোৱে জানে বিগত নিৰ্বাচন আছিল 2019ত আৰু সেই নিৰ্বাচনত কংগ্ৰেছৰ টিকট লাভ কৰিছিল আব্দুল খালেক এইবাৰলৈ তেওঁক টিকট দিয়া নহ'ল 2019ত তেওঁ জয়ী হৈ যাবলৈ সক্ষম হৈছিল এই বৰপেটা সমষ্টিৰ পৰা এতিয়া কথাটো হ'ল 2024ৰ যি নিৰ্বাচন অনুষ্ঠিত হৈ গৈছিল হৈ গ'ল ইতিমধ্যে এই নিৰ্বাচনত যিকেইগৰাকী প্ৰাৰ্থীয়ে তাত প্ৰতিদ্বন্দ্বিতা কৰিল তাৰ ভিতৰত নাম এক নম্বৰতে উল্লেখ কৰিব লাগিব শক্তিশালী প্ৰাৰ্থী হিচাপে ফণীভূষণ চৌধুৰী নিৰ্দলীয় ফালৰ পৰা ব্যাপক চৰ্চা প্ৰচাৰত আছিল দুলু আহমেদ আৰু দীপ বায়ন কংগ্ৰেছৰ তৰফৰ পৰা আনহাতে আছিল চি পি আই এমৰ তৰফৰ পৰা মনোৰঞ্জন তালুকদাৰ
রাজনৈতিক বিশ্লেষক মহলে কব বিচাৰে যে শাসকীয় পক্ষতে এইবেলি শেষ হাঁহি মাৰিব ফণীভূষণ চৌধুৰীয়ে, কিন্তু আমি অপেক্ষা কৰিব লাগিব চাৰি জুন তাৰিখলৈকে, ভোট গণনাৰ দিনটোলৈকে, ফলাফল ঘোষণাৰ দিনটোলৈকে। বৰপেটা লোকসভা সমষ্টিৰ ইতিবৃত্ত 2024ৰ যি প্ৰক্ৰিয়া, কি ইছ্যু, কি ফেক্টৰ, গোটেইখিনি আপোনালোকৰ সন্মুখত দাঙি ধৰিলোঁ। চাৰিজনলৈকে আমি অপেক্ষা কৰিম। বৰপেটা সমষ্টিৰ তথ্যসমূহ ইতিমধ্যে আপোনালোকক জনাই সামৰণি মাৰিব বিচাৰিছোঁ, কিন্তু পৰৱৰ্তী প্ৰতিবেদন আন এটা লোকসভা সমষ্টিক লৈ আমি উভতি আহিম পৰৱৰ্তী প্ৰতিবেদন। এতিয়ালৈ ইমানেই, নমস্কাৰ।